হেই গাইজ, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ৰেঙনি টিভিত সম্প্ৰচাৰিত হৈ থকা হিয়া এপাহী গোলাপ চিৰিয়েলত অভিনয় কৰা হিয়া আচলতে হয় কোন, ঘৰ ক'ত, কাৰ সৈতে বিবাহপাশত আবদ্ধ হৈছে, সবিশেষ জানিব পাৰিব আজি এই ভিডিঅ'টো মাধ্যমেৰে। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। ৰেঙনি টিভিত সম্প্ৰচাৰিত হৈ থকা হিয়াৰ এপাহী গোলাপ চিৰিয়েলত অভিনয় কৰা হিয়াৰ আচল নামটো হ'ল গায়ত্ৰী বৰা। গায়ত্ৰী বৰাৰ ঘৰ হ'ল বিশ্বনাথ চাৰিআলিত। গায়ত্ৰী বৰাৰ জন্ম হৈছিল 17 জানুৱাৰী তাৰিখে। গায়ত্ৰী বৰা পৰিয়ালত মাক দেউতাক, এগৰাকী ভনীয়েক আৰু এজন ভায়েক আছে। গায়ত্ৰী বৰাই শিক্ষাগত অৰ্হতা হ'ল তেওঁ স্কুল পঢ়িছিল চাৰিআলি একাডেমীত, বিশ্বনাথ চাৰিআলিত, আৰু কলেজ পঢ়িছিল বিশ্বনাথ কলেজৰ পৰা। গায়ত্ৰী বৰাই বহুতো অসমীয়া চিৰিয়েলত আৰু ভিডিঅ' গানত অভিনয় কৰিছে। তাৰে ভিতৰত হৈছে সেন্দুৰ, দাপোন, বিধাতা, বান্ধোন, তোমাৰ বাবে, ৰাধা, আৰু বৰ্তমান হিয়াৰ এপাহী গোলাপ চিৰিয়েলত হিয়াৰ চৰিত্ৰত অভিনয় কৰি জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে। আপোনালোকে বাৰু ৰেঙনি টিভিত সম্প্ৰচাৰিত হৈ থকা হিয়াৰ এপাহী গোলাপ চিৰিয়েলখনত গায়ত্ৰী বৰা অভিনয় চাই কেনেকুৱা পাইছে মোক এটা কমেণ্ট কৰি জনাবচোন। আমাৰ আজি ভিডিঅ'টো আছিল ইমানেই। আজিলৈ বাই বাই।